সরকারৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদত বহিল কোচ ৰাজবংশীসকল। চিৰাং জিলাৰ বাসুগাঁৱত ৰবিবাৰে কোচ ৰাজবংশীৰ লগতে বিভিন্ন দল সংগঠনে পৃথক কমতাপুৰ ৰাজ্য পুনৰ গঠনৰ লগতে জনজাতীয়কৰণৰ দাবীত ৰূপায়ণ কৰে বিশাল গণ সমাৱেশ। প্ৰতিবাদকাৰীসকলৰ মন্তব্য, চৰকাৰে ঘোষণা কৰা কোনো কাম কৰা নাই, হাতত বন্দুক তুলি ল'লেহে সমস্যাৰ সমাধান হয় নেকি বুলি প্ৰশ্ন তেওঁলোকৰ। চিৰাং জিলাৰ বাসুগাঁও ৰাজসং ধৰ্মীয় খেলপথাৰত আজি সদ কচুন ছাত্ৰ সন্থা আৰু বিভিন্ন দল সংগঠনৰ সহযোগত ঐতিহাসিক পৃথক কমতাপুৰ ৰাজ্য পুনৰ গঠন আৰু জনজাতিকৰণৰ দাবীত পুনৰ আমি বিশাল গণ সমাৱেশৰ আয়োজন কৰিবলগীয়া হৈছে। কাৰণ অহা কাইলৈৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে কেন্দ্ৰত বাজেট অধিৱেশন অনুষ্ঠিত হৈ আছে। কিন্তু আমি দেখিবলৈ পাইছোঁ যে কেন্দ্ৰত বাজেট অধিৱেশন অনুষ্ঠিত হৈ আছে যদিও আজি অসম চৰকাৰৰ মন্ত্ৰীগতে যিধৰণে প্ৰতিবেদন প্ৰেৰণ কৰি তেওঁলোকে আমাক জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰিব লাগিছিল, কৰা নাই। আৰু সেইকাৰণে আজি আমি এই বিশাল গণ সমাৱেশৰ জৰিয়তে অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰক সোঁৱৰাই দিব বিচাৰিছোঁ যে অচিৰে যদি তেওঁলোকে আমাক জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন নকৰে, নিশ্চিতভাৱে বাজেট অধিৱেশনৰ পিছতেই আমি আইন অমান্য আন্দোলনৰ দৰে জংগী আন্দোলনৰ কাৰ্যসূচী আমি হাতত ল'বলৈ আমি বাধ্য হ'ম। আৰু সময় থাকোঁতে চলিত বাজেট অধিৱেশনৰ সময়তে কচাচংশীসকলক দিয়া প্ৰতিশ্ৰুতি অনুসৰি জনজাতিকৰণৰ সমস্যাটো সমাধান কৰিব লাগে আৰু ঐতিহাসিক পৃথক কমতাপুৰ ৰাজ্যৰ দাবীটো ৰাজনৈতিকভাৱে সমাধান কৰাৰ কাৰণে বাস্তৱন্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কিন্তু আজি দুখৰ বিষয় যে আজি এই ভূমিতেই আজি এটা জনগোষ্ঠীৰ সৈতে বিটিআৰ চুক্তি স্বাক্ষৰিত কৰিল, তৃতীয়বাৰৰ কাৰণে শান্তি চুক্তি স্বাক্ষৰিত কৰিল, কিন্তু ইয়াতে বসবাস কৰা ভূমিপুত্ৰ আদিম পুত্ৰ আজি কচাচংশীসকলৰ সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থাপনা নকৰিলে। গতিকে এইখন চৰকাৰ যে সম্পূৰ্ণভাৱে বৈষম্যমূলক নীতিৰে, একপক্ষীয় নীতিৰে যে বৰ্তমান সময়ত চৰকাৰ পৰিচালিত কৰি আছে, এই কথাটো স্পষ্ট হৈ পৰিছে। লগতে তেওঁলোকে কয় কোচ ৰাজবংশীসকলে এই সমস্যাসমূহ সমাধান কৰাৰ বাবে ব্যৱস্থা ল'বনে চৰকাৰে, নে এনেদৰে প্ৰতিবাদ কৰিব লাগিব কোচ ৰাজবংশীসকলে। পিংকু পাছৱান, ৰিপৰ্ট ইনচাইড ইনি।